ঢিং সমষ্টিৰ এখন চিকিৎসালয়। চিকিৎসকৰ অবিহনে চলিছে চিকিৎসালয়খন। চিকিৎসক বিচাৰি হাবাথুৰি খাইছে এইসকল গঞা ৰাইজে। উন্নয়নগামী চৰকাৰৰ যেন আহৰি নাই এইসকল লোকৰ সমস্যা সমাধান কৰাৰ। এই লোকসকল হৈছে ঢিং বেচামাৰীৰ। ঢিং সমষ্টিৰ অন্তৰ্গত বেচামাৰী পঞ্চায়তৰ এইখন হৈছে বেচামাৰী ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ। স্বাস্থ্যকেন্দ্ৰটো বাহিৰৰ পৰা দেখাত ঠিকেই হ'লেও কিন্তু ভিতৰচৰা লক্ষ্য কৰিলে আপোনাৰো চকু কপালত উঠিব। হয়, এনে এখন ফুকুলা প্ৰতিচ্ছবিৰ কথাকে ক'বলৈ গৈ আছোঁ। এখেত হৈছে ছাদিকুৰ ৰহমান, প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটোৰ চিকিৎসক। কাম চিকিৎসালয়ৰ বাহিৰতহে চিকিৎসা কৰা, সেয়েহে চিকিৎসকৰ অবিহনে চলিছে চিকিৎসালয়খন। কাৰণে যদি ডক্টৰৰ লগত ফোন কৰা যায় বা যোগাযোগ কৰা যায় তেতিয়াহ'লে ডক্টৰজনে কৈ দিয়ে যে আপুনি মোক ফাৰ্মাচীত দি দিয়ক, ক'ত দি দিয়ক, ত'ত দি দিয়ক, মই আহি পেলাই ব্যৱস্থা কৰি দিম। তেওঁৰ লগত ফাৰ্মাচীৰ লগত যোগাযোগ আছে ডক্টৰজনৰ, কিন্তু সাধাৰণ ৰাইজৰ কোনো যোগাযোগ নাই। ফোনত কেতিয়াবা যোগাযোগ হ'লেও মানে কৈ দিয়ে মোক ফাৰ্মাচীত দি দিয়ক। ফাৰ্মাচীত গ'লে কাগজ পত্ৰ দিয়াৰ পিছত টকা দিব লাগে, 100-150-200, যাৰ পৰা যেনেকৈ ল'ব পাৰে তেনেকৈ লয়। এতিয়া মই ক'ব বিচাৰিছোঁ অসমৰ শিক্ষামন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, আমাৰ বেচামাৰী যিটো চাব চেণ্টাৰ আছে, চাব চেণ্টাৰৰ ডক্টৰৰ নিয়মীয়াকৰণ কৰিবৰ কাৰণে মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, যাতে দুখীয়া ৰাইজে সেৱাখিনি পায়। আপোনাক আমি বহুত শ্ৰদ্ধা কৰোঁ, আপোনাক ভক্তি কৰোঁ যে আপুনি এজন দক্ষ মন্ত্ৰী। সেই দক্ষ মন্ত্ৰী হিচাপে আমাৰ যিখিনি অসুবিধা আছে অসুবিধাখিনি আপুনি পৰিপূৰ্ণ কৰিব বুলি মই আশাবাদী। পিছত আমি তদন্ত কৰি চালোঁ, ডক্টৰ আহিছোঁ, অহাৰ পিছত মানে দেখিছোঁ যে সঁচাই ডক্টৰ নাহে। পিছত মই কণ্টেক্ট নম্বৰটো লৈ পেলাই তেখেতক ফোন কৰিছোঁ। ফোন কৰাৰ পিছত তেখেতে মানে কৈ আছে যে আহিম আহিম বুলি কৈ থাকে। পিছত আমি 12:00-1:00 মই ৰৈ থাকোঁ কিন্তু নাহে। পিছত মানে উপায় নাই, সেইকাৰণে মানে আমি এইটো ব্যৱস্থা কি ক'লে এতিয়া আমি এইখিনিত ভাবিছিলোঁ যে আমি টাইমত বেলা আহিলে এনেই চানবুৰি ছাত্ৰীকোটো লৈ যাব পাৰিম। আচ্ছা, তেতিয়া আমি নাই চান নাই ক'ত 2-3 দিন ধৰি ঘূৰি আছোঁ। এনেই এতিয়া ভাবিছোঁ যে আধাৰ কাৰ্ড নমনাওঁ, এনেই থৈ দিছোঁ ঘৰত। ডাক্তৰ নাই, বেলেগত গ'লে 100-200 টকা লাগে আৰু। আচ্ছা আচ্ছা, 2-3টা মাইকী মানুহ লৈ আধাৰ কাৰ্ড কৰিব লাগে। এতিয়া মানুহ নাই, ক'ত যাম আমি? আচ্ছা, ডক্টৰক আপোনালোকে লগ নাপায় ইয়াতে? ক'ত পাম, কেতিয়াবা আহে, 1 ঘণ্টা আহিলে বহিলে বহে, নহ'লে যাগৈ আৰু। আমি কওঁ যে আমাৰ অসমৰ হিমন্ত বিশ্ব শৰ্মাক আমি জনাওঁ যে আমাৰ বেচামাৰী চাব চেণ্টাৰটোত ৰেগুলাৰ যে আমাৰ ডাক্তৰ থাকিব লাগে, নাৰ্ছ থাকিব লাগে, সেই এটা সুবিধা আমাৰ এই বেচামাৰী ৰাইজৰ অঞ্চলৰ আপুনি কৰি দিয়ক। অনুগ্ৰহ কৰি আপোনাক জনাইছোঁ আৰু আপুনি আমাৰ এই চিভিলখনত যে আমি আহি পেলাই কিবা চাৰ্টিফিকেটেই হওক বা ঔষধ পাতিয়ে হওক, কিবা এটা টেবলেটেই হওক আমি নিব পাৰোঁ। দুখীয়া ৰাইজ হিমন্ত বিশ্ব শৰ্মাক আমি হাতজুৰি অনুগ্ৰহ কৰি আমি কৈছোঁ, তেখেতে যে আমাৰ বেচামাৰী চাব চেণ্টাৰটোত ডাক্তৰ দিয়ে বুলি মই অনুমতি কৰিবলৈ মই ধন্যবাদ জনাইছোঁ। ময়ো 3 দিনমান আহিছোঁ, আহি পেলাই ডাক্তৰ পোৱা নাই। আমি সুধিছোঁ, আমাৰ এই চকীদাৰজনক সুধিছোঁ, ডাক্তৰ বেলেগ জামালাত আছে, অহা নাই, এই 1-2 দিন 3 দিন আহিলোঁ, হ্যাঁ ডাক্তৰ নাই। এতিয়া কি কথা, এই চাব চেণ্টাৰটো চৰকাৰে কেলি দিছে? খঙত বাবা আমি গুচি গ'লোঁ আৰু, কি ক'ম আৰু, বুঢ়া বয়সস্থ মানুহ যেতিয়া।